Hello viewers, আজি মই এই ভিডিঅ'টোত দেখুৱাম আমি কেনেকৈ ল্যাপটপ বা ডেস্কটপৰ টাইম এণ্ড ডেট চেঞ্জ কৰিব পাৰোঁ ঠিক আছে মই এইটো উইন্ডোজ 11ত কৰি দেখুৱাম প্ৰচেছটো সবৰে সেমই অকণ বেলেগ বেলেগ থাকে ঠিক আছে উইন্ডোজ 11ত কেনেকৈ চেঞ্জ কৰিব লাগে মই দেখুৱাইছো ফাৰ্স্ট আমাৰ দেখিছা টাইম এণ্ড ডেট ওলাই আছে অপচনটো টাইম দেখুৱাই আছে PM AM এইবোৰ আমাৰ প্ৰয়োজন হ'লে আমি চেঞ্জ কৰিব পাৰোঁ ফাৰ্স্ট আমি চেঞ্জ কৰিবলৈ যি প্ৰচেছৰ যদি যাওঁ কি কৰিব লাগিব ডেটটোৰ ওপৰত আমি ৰাইট ক্লিক কৰিম ৰাইট ক্লিক কৰাৰ লগে লগে এনেকৈ মেনু এখন ওপেন হ'ব দেখিছা ইয়াত লিখা আছে এডজাস্ট ডেট এণ্ড টাইম এডজাস্ট ডেট এণ্ড টাইমত আমি ক্লিক কৰিম লেফ্ট ক্লিক কৰিলে আমাৰ সেটিংস মেনুখন ওপেন হৈ যাব সেটিংস মেনুখন ওপেন হোৱাৰ লগে লগে কি আমাৰ ডিসপ্লেটো আহি গ'ল দেখিছা ইয়াত টাইম আৰু ডেট ওলাই আছে আমাৰ জোনটো ওলাই আছে কোনটো জোনৰ ভিতৰত পৰিছে আমাৰ ইণ্ডিয়ান ৰিজনটো ইয়াত কেতিয়াবা মন কৰিবা দুটা অপচন থাকে সেট অটোমেটিক জোন ওয়াইজ আৰু ইয়াত আছে সেট অটোমেটিক্যালি কেতিয়াবা কি হয় আমাৰ ইন্টাৰনেট কানেক্ট থাকিলে অটোমেটিক টাইম ডেট চেঞ্জ হৈ যায় যেটো অপচন ধৰা আমি ইণ্ডিয়াৰ পৰা বাহিৰলৈ গৈছো বা আমেৰিকাৰ ফালে গৈছো তাত আমাৰ টাইম চেঞ্জটো অটোমেটিক লৈ ল'ব কম্পিউটাৰে যদি আমাৰ নেটটো অন কৰাৰ লগে লগে আমাৰ ইয়াত কি কৰিলো হেতু মোবাইলত আমাৰ যেনেকৈ আজি সেটিংস ফৰ অটোমেটিক লৈ লয় ঠিক তেনেকৈ মই এটো যদি অন কৰি ৰাখো যেটো জোনতে থাকিম আমাৰ টাইম জোনত হি অটোমেটিক লৈ ল'ব নেক্সট আহিছে কি হৈছে সেট অটোমেটিক্যালি সেট অটোমেটিক কি হল কেতিয়াবা আমাৰ প্ৰবলেম হ'ল শাট ডাউন কৰিলো কিবা প্ৰবলেমত আমাৰ টাইমটো চেঞ্জ হৈ গ'ল অটোমেটিক অপচনটো যদি অন কৰি ৰাখো বা নেট কানেক্ট হ'লে অটোমেটিক অপচনটো অন থাকিলে নিজে টাইম ডেটটো লৈ ল'ব মোৰ লোকেশন যেটো টাইম বা ডেট চলি থাকে কিন্তু দেখিলো আমাৰ হেতু মতো কিবা প্ৰসেছ নহয় মোৰ নিজৰ মতে টাইমটো চেঞ্জ কৰিব লাগে তেতিয়া আমি কি কৰিম তাৰ কাৰণে আমি কি কৰিব লাগিব সেট অটোমেটিক্যালি অপচনটো বন্ধ কৰিব লাগিব এই অপচনটো এক্টিভেট হৈ থাকিলে আমি নিজৰ মতে চেঞ্জ কৰিব নোৱাৰো যেটো আমাৰ নেট চলিব অনলাইন থাকিম সেই মতে আমাৰ জোনটো হিচাপত টাইমটো লৈ ল'ব হেতু মই ফাৰ্স্ট অফ কৰিম ইয়াত দিয়া আছে সেট ডেট এণ্ড টাইম মেনুৱেলি অপচন মানে আমি নিজে চেঞ্জ কৰিব পাৰো ঠিক আছে এই চেঞ্জ অপচনটো আমি ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে আমাৰ মেনুখন ওপেন হৈ গ'ল আৰু দেখুৱাইছে নৱেম্বৰ 15 2024 সাপোজ মোৰ ডেটটো চেঞ্জ কৰিব লাগে মাহটো চেঞ্জ কৰিব লাগে মান্থটো চেঞ্জ কৰিব লাগে মই সাপোজ আগষ্ট কৰি দিলো 15 টো মই 13 কৰিছো 2024 টো মই 22 কৰিব পাৰো 27 কৰিব পাৰো নিজৰ মতে মই চেঞ্জ কৰিব পাৰো ঠিক আছে টাইম ডেটটো কি কৰো মই চেঞ্জ কৰি দিলো যেটো এটো ফাৰ্স্ট হৈছে আৱাৰ 8:29 টো হৈছে মিনিট আৰু মিনিটটো কিমান হৈ আছে মই 28 3 minutes 27 যি মন যায় চেঞ্জ কৰিব পাৰো তাছ নেক্সট AM PM আছে মই AM কৰি চাইছো মই তোমালোকক দেখাবলৈ টাইমখিনি চেঞ্জ কৰি দেখাইছো তাছ আমি কি কৰিলো চেঞ্জ অপচনটো ক্লিক কৰিম চেঞ্জ অপচনটো ক্লিক কৰাৰ লগে আমাৰ টাইমটো চেঞ্জ হৈ গ'ল দেখিছা 3:27 AM হৈ গ'ল আৰু আগষ্ট 13 2022 মই যি নিজৰ মতে চেঞ্জ কৰিছো হেতু চেঞ্জ হৈ গৈছে এটা তোমালোকে গম পালা কেনেকৈ নিজৰ ইচ্ছাৰে আমি টাইম ডেট চেঞ্জ কৰিব পাৰো কিন্তু আমি আজিকালি উইন্ডোজ 11 ৰ শৰ্টকাট ট্ৰিক দিছে অটোমেটিক্যালি অপচনটো এটো যদি অন কৰি ৰাখো এই নিজৰ জোন মতে টাইম ডেটটো চেঞ্জ হৈ যাব দেখিলা মই অটোমেটিক্যালি অন কৰাৰ লগে লগে টাইম এণ্ড ডেটটো নিজে লৈ লিলে 3:31 PM হৈ আছে 15 নৱেম্বৰ 2024 অটোমেটিক থাকিলে নিজে লৈ লয় এটা তোমালোকে নিজে পাৰিবানে ট্ৰাই কৰি চাবা তোমালোকৰ নিজৰ কম্পিউটাৰ বা ল্যাপটপত কেনেকৈ টাইম এণ্ড ডেট চেঞ্জ কৰিব লাগে ঠিক আছে মই ফাৰ্স্ট ইজি টেকনিকত দেখালে আমি কেনেকৈ মেনুখন শৰ্টকাটত ইউজ কৰিব পাৰো ঠিক আছে এটা আৰু এটা মেথড আছে আমি এই মেনুখন ওপেন কৰাৰ ফাৰ্স্ট মই এখন কাটি ললো কাটি লৈ নেক্সট কি হৈছে আমি ষ্টাৰ্ট মেনুত যাব লাগিব ষ্টাৰ্ট মেনুত গলো ষ্টাৰ্ট মেনুত যোৱাৰ পিছত আমাৰ ইয়াত সেটিং অপচন এটা থাকে দেখিছা সেটিং অপচনটো ক্লিক কৰিম সেটিং অপচন ক্লিক কৰাৰ লগে লগে মেনুখন ওপেন হ'ল ইয়াৰ কাষতে তোমাৰ সাইডত চাবা কিছুমান অপচন দিয়া আছে দেখিছা হোম সিস্টেম পাৰ্সোনালাইজ এপছ ইয়াত আমাৰ কি হ'ব টাইমছ এণ্ড ল্যাঙ্গুৱেজ আছে এই টাইমছ এণ্ড ল্যাঙ্গুৱেজত ক্লিক কৰিম টাইমছ এণ্ড ল্যাঙ্গুৱেজত ক্লিক কৰাৰ লগে আকৌ আমাৰ আগৰ মেনুখন যিখন মই সেটিংসটো চেঞ্জ কৰি দেখুৱাইছিলো দেখিছিলা ইয়াত মই ডেট এণ্ড টাইম চেঞ্জ কৰিব পাৰো কেতিয়াবা মই ল্যাঙ্গুৱেজও চেঞ্জ কৰিব পাৰো মই ডেট এণ্ড টাইম দেখুৱাইছো ডেট এণ্ড টাইম আমি ইয়াত ক্লিক কৰাৰ লগে আকৌ আগৰ দিনা চেঞ্জ কৰিব পাৰো দুটা অপচন আছে আমাৰ সেটিংসৰ পৰা গৈ ওপেন কৰিব পাৰো এই মেনুখন নহলে আমি ইয়াত কি কৰো ৰাইট ক্লিক কৰি যত আমাৰ টাইমটো ডিসপ্লে হৈ থাকে কম্পিউটাৰ তাত গৈ আমি ৰাইট ক্লিক কৰি এডজাস্ট ডেট এণ্ড টাইমটো কৰিও চেঞ্জ কৰিব পাৰো ঠিক আছে